বিশ্বনাথৰ সাতোঁৰ সন্থাৰ সংবাদমেল। এই অঞ্চলটোত, আমাৰ বিশ্বনাথ অঞ্চলটোত, সেই সময়ত বিশ্বনাথ জিলাখন গভীৰ হোৱাও নাছিলে। বিশ্বনাথ অঞ্চলত সাঁতোৰৰ বা জলক্ৰীড়াৰ ক্ষেত্ৰত একো পৰিৱেশ নাছিলে। সেই সময়ত আমি কিছুসংখ্যক যুৱক আৰু ৰাজহুৱা ব্যক্তিক লৈ পেলাই আমি বিশ্বনাথ জিলা সাঁতোৰ সন্থাটো গঠন কৰিছিলোঁ। পৰৱৰ্তী সময়ত অসম সাঁতোৰ সন্থাৰ অধীনস্থ, অলিম্পিক এছ'চিয়েশ্যনৰ অধীনস্থ অসম সাঁতোৰ সন্থা বিশ্বনাথ বা আছাম চুইমিং এছ'চিয়েশ্যনৰ দ্বাৰা আমি এফিলিয়েটেড হ'লোঁ। আৰু সেই বছৰতে 1974 আমি অসম চৰকাৰৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত এটা ক্ৰীড়া সংগঠকো হ'লোঁ। আৰু পৰৱৰ্তী সময়ত আমি 2014 পৰা নিৰৱিচ্ছিন্নভাৱে আপোনাৰ 2018 আমি প্ৰায় 6টা প্ৰশিক্ষণ, প্ৰতিবছৰ 6 বছৰত 6টা প্ৰশিক্ষণ শিবিৰ সম্পাদন কৰিলোঁ। এই প্ৰশিক্ষণ শিবিৰ 6টাত আমাৰ এই অঞ্চলৰ প্ৰায় 300 প্ৰশিক্ষণাৰ্থীয়ে অংশগ্ৰহণ কৰিলে, সাঁতোৰ শিকিলে, চুইমিং এজ এ স্কিল অফ লাইফ ছেভিং স্কিল হিচাপেও শিকিলে, কিছুমানে বিভিন্ন বেমাৰ আজাৰ কাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণেও আহি পেলাই শিকিলে, আৰু কিছুসংখ্যক আমি সাঁতোৰ খেলুৱৈৰো সৃষ্টি কৰিবলৈ সক্ষম হ'লোঁ। তাৰে মাজত কিছু 2-4 গৈ পেলাই ৰাষ্ট্ৰীয় পৰ্যায়তো খেলি পেলাই পদক আদি আনিবলৈ সক্ষম হ'ল। কথাটো হৈছে কি, আমাৰ আটাইতকৈ ডাঙৰ যিটো সমস্যা আমাৰ সাঁতোৰৰ, আমি এইখিনি কাম আমি একক প্ৰচেষ্টাৰে আমাৰ নিজস্ব অৰ্থনৈতিক দিশেৰে আমি পৰিচালনা কৰি গৈছিলোঁ। মাত্ৰ এই যোৱা ক'ভিড আক্ৰান্ত যিটো অতিমাৰী বছৰ গ'ল 2020, এই 2020 আমি চৰকাৰে মানে বন্ধ কৰি ৰখাৰ কাৰণে আমি প্ৰশিক্ষণ কৰিব পৰা নাই। আৰু আমি আশাবাদী এই 2021 আমি আমাৰ মানে এইটো যিটো হ'ব আপোনাৰ 7ম বাৰ্ষিক 7th আমাৰ যিটো কেম্প, সেইটো আৰম্ভ কৰিম। খুব সম্ভৱ আমি হয়তো মাৰ্চ এপ্ৰিলমানৰ ভিতৰতে আৰম্ভ কৰিম। এতিয়া এই ধৰণৰ এটা ক্ৰীড়া, যিটো ক্ৰীড়া প্ৰকৃততে আচলতে উত্তৰ পাৰত তেজপুৰত হাজাৰ পুখুৰীত তেজপুৰ জিলাৰ সাঁতোৰখনে চলায়, তেজপুৰৰ পৰা তেজপুৰৰ চহৰখনক বাদ দি পেলাই এই উত্তৰ পাৰ অঞ্চলটোত ধেমাজিলৈকে সাঁতোৰৰ বিশেষ পৰিৱেশ নাই। ইয়াত এটা মানে এই ক্ৰীড়াৰ ক্ষেত্ৰখন উন্নয়ন কৰাৰ ক্ষেত্ৰত যথেষ্ট সম্ভাৱনা আছিলে, আৰু আমি স্বেচ্ছাই পেলাই এই সংগঠনটোৰে পৰিৱেশ এটা সৃষ্টি কৰিছিলোঁ, প্ৰতিযোগিতা সৃষ্টি কৰিছিলোঁ, প্ৰশিক্ষণ প্ৰদান কৰিছিলোঁ। আগতে কৈছিলে যে তেখেতৰ হাতত 3টা প্ৰজেক্ট ল'বৰ কাৰণে আমাৰ চৰকাৰে তেখেতক আহ্বান জনাইছে। তেখেতক সেই সময়ত 2টা প্ৰজেক্ট আহিছিলে, ৰূপৱে, বিশ্বনাথ ঘাটৰ ৰূপৱে আৰু বিশ্বনাথ নাট্য মন্দিৰতে। তেতিয়া আমি তেখেতক মানে বিশ্বনাথ ডিভিজন পাৰ্কছ বুলি এটা ইকুৱেটিক কমপ্লেক্স বুলি এটা কনচেপ্ট পেপাৰ এটা তৈয়াৰ কৰি পেলাই আমি তেখেতক দিছিলোঁ। আৰু আমি আহ্বান জনাইছিলোঁ যে আপুনি এই কনচেপ্ট পেপাৰখিনি লৈ আপুনি এটা এই প্ৰজেক্টটো অনাৰ এটা চেষ্টা কৰক আপোনাৰ 3নম্বৰ হিচাপে। তাৰপিছত মই 2টা লৈছোঁ, ইতিমধ্যে উত্তৰ অসম আয়ুক্তই বিনা পানীটো লৈছে, মই ঠিকে আছে, আপোনাৰ 10টা বছৰত যিমানখিনি উন্নয়ন হ'ব লাগিছিলে আমি সেইটো মন কৰিছোঁ। অকল আমাৰ যে ইকুৱেষ্টিক বা এই ৱাটাৰ গেমটোৱেই যে আমাৰ বিশ্বনাথত হোৱা নাই সেইটো নহয়, সামগ্ৰিকভাৱে বিশ্বনাথৰ ক্ৰীড়া পৰিৱেশটোৱেই অতি দুৰ্বল হৈ আছে। এতিয়া ধৰক আপোনালোকে জানাই অৱগত যে আমাৰ ওচৰৰে মহকুমা, আমাৰ পিছতে গঠন হোৱা মহকুমা, আমাৰ জিলাৰে এটা অন্যতম মহকুমা গহপুৰত, গহপুৰৰ ঘাঁহিগাঁৱত আপোনাৰ ছিগনেচাৰ কেম্পত আধুনিক আপোনাৰ এটা ট্ৰেক চলি আছে, ৰানিং ট্ৰেক বা এথলেটিক ট্ৰেক এটা চলি আছে, তাতে ষ্টেডিয়াম চলি আছে। গতিকে এই ক্ষেত্ৰত আমি আশাবাদী আছিলোঁ যে আমি যিহেতু স্বেচ্ছাই যথেষ্ট কষ্ট কৰিছোঁ, আমি ল'ৰা ছোৱালীখিনি শিকাইছোঁ, আমাৰ গাঁঠি ধন ভাঙি শিকাইছোঁ, কাৰণ এতিয়ালৈকে আমি এটকাও চৰকাৰে বুজি পোৱা নাই। আৰু আটাইতকৈ ডাঙৰ কথা, আমি যাযাবৰীভাৱে চলাই আছোঁ এই প্ৰশিক্ষণটো। আজি যদি লেহুগাঁৱৰ কমাবৈ পুখুৰীটো চলাইছোঁ, কাইলৈ আহি পেলাই আমি তাৰপৰা আকৌ আমাৰ মিয়াদ এটা দিছিলে, এটা বুজাবুজি আছিলে, বুজাবুজি শেষ হৈছে, তাৰপৰা গৈ পেলাই আমি হয়তো কোবাই গঢ়াৰ আপোনাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰত চলাইছোঁ। তাত যদি আমাৰ এইবাৰ অলপ তেনেকুৱা হৈ আছে, তাত যদি হয় হয় সফল, আমাৰ উপায়ুক্তই হওক বা ৰাজচক্ৰ বিষয়ৰ মহোদয়ে বিষয়টোক যিধৰণে লৈছিলে যথেষ্ট গুৰুত্বভাৱে লৈছে। আৰু আমি তেখেতসকলৰ লগত কথা পাতিলে বা তেখেতসকলৰ পদক্ষেপ দেখিলে অকণমান আকৌ ভাবি যাম, ভাবিবলৈ মন যায় যে আমি কৰিম, কষ্ট কৰিম আৰু ত্যাগ কৰিম। তেওঁলোকৰ সদিচ্ছা আৰু তেওঁলোকৰ পদক্ষেপৰ কাৰণে কিছু কাম আগবাঢ়িছে। যেনে ধৰক পানীভঁৰালৰ মৌজাৰ 104নং দাগৰ গোপচাৰ সংৰক্ষণ যুক্ত মাটিৰ পৰাই 4 বিঘা মাটি এটা মানে উলিয়াই দিছিলে 2017 LIC 5 বিঘা কৰি, কিন্তু জিলা প্ৰশাসনৰ পৰা সেই অলপ তেখেতৰ পৰা অলপ আশাহত হৈছোঁ। কাৰণ আমি বহু সময়ত বহু ধৰণৰ অনুদানৰ আমি বিচাৰিছিলোঁ, আপুনি অলপ টকা এটা দিয়ক আমি কণ্টিনিউ চলাই আছোঁ, তেনেকুৱা ধৰণৰ অনুদানটো আমি নাপালোঁৱেই। কেতিয়াবা ব্যক্তিগতভাৱে টকা 2000-4000 কিবা এটা দিয়ে, তাৰ বাহিৰে আমি কি পালোঁ, আমি কি নাপালোঁ, আমাৰ বেদনাখিনি কি, আমাৰ অসুবিধাখিনি কি, সেইখিনি অকণমান কথা চৰ্চা কৰোঁ। আৰু
জনসাধাৰণেও অকণমান কথাবিলাক ভাবক যে বিশ্বনাথত ক্ৰীড়া উন্নয়নৰ ক্ষেত্ৰত যোৱা 5 বছৰত কি হ'ব লাগিছিলে বা কি হ'ল। কাৰণ আজি এটা 20 কোটি টকাৰ চিটিএছআৰ প্ৰজেক্টত আমাৰ কিনাৰতে ট্ৰেক বনাই থাকে, অথচ আমি হেডকোৱাৰ্টাৰটোত আমি এটা চুইমিং পুল সম্ভৱ হৈ উঠা নাই। গতিকে এইখিনি আচলতে দুখ লাগে। বা ইয়াত পুৰণা যিখন যিসকল সংগঠক আছে, ক্ৰীড়া সংগঠন, সেইসকলেও চুইমিঙৰ ক্ষেত্ৰত নাভাবে। তেখেতসকলেও বোলে এটা চুইমিং পুলৰ এটা ব্যৱস্থা কৰোঁ, তেতিয়াও আমি আনন্দিত হ'লোঁ হয় যে আমি আপোনালোকে চুইমিং পুল এটা কৰিছে, আমি ল'ৰা ছোৱালীখিনি শিকাওঁ। কিন্তু ইয়াত এটা ফুল ডিমাণ্ড আছে বিশ্বনাথত, এটা অভিভাৱকসকলৰ মানে ফুল এটা ডিমাণ্ড আছে যে আমাক এটা চুইমিং পুল লাগে, আপোনালোকে পাৰে যদি কৰক আমি খুব ভাল পাম। গতিকে এই যিটো ডিমাণ্ড অভিভাৱকসকলৰ এটা উঠি অহা চামৰ, এই ডিমাণ্ডটো কিন্তু বহুত আছে, এটা হিউজ ডিমাণ্ড এটা আছে চুইমিঙৰ ক্ষেত্ৰত। কিন্তু সেই ক্ষেত্ৰত আমাৰ একো কৰা হোৱা নাই। এইখিনিয়ে আচলতে আমাৰ মূল কথা। শেহতীয়াভাৱে আমি আমাৰ প্ৰতিনিধিগৰাকী এইটো আহ্বান জনাইছিলোঁ যে আমাৰ ৰেভিনিউ মিনিষ্টাৰৰ লগত সাক্ষাৎ লগাই কৰাই দিয়ক, আমি ৰেভিনিউ মন্ত্ৰীকো কথাখিনি কৈ চাই পেলাই সামগ্ৰিকভাৱে 30 বিঘা মাটিটোৱে যদি সংৰক্ষণ মুক্ত কৰিব পাৰোঁ তেতিয়াহ'লে তাত বিভিন্ন চৰকাৰী কাৰ্যালয়ৰ কাৰণে কথা পাতি থৈছে। একো হোৱা নাই তাত। এতিয়া আপোনাৰ ধৰক ষ্টেট এমপ্লয়িজৰ 3rd গ্ৰেড 4th গ্ৰেডৰ এটা হাউচিং কমপ্লেক্সৰ ফলকো লগাই থৈছে, কিন্তু তাতে একো কাম হোৱা নাই, আধাৰশিলা কৰিব পৰা নাই, একো কৰিব পৰা নাই। তাৰপিছতে আমাৰ মাটিখন দি থৈছে। গতিকে আৰু কিছুমান কামৰ সেইকাৰণে মাটিখিনি উপযুক্ত হ'ল হয়, যদিহে সংৰক্ষণমুক্তকৰণৰ প্ৰক্ৰিয়াটো গুৱাহাটীৰ ৰেভিনিউ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্টত হ'ল হয়। গতিকে আমি শেহতীয়াভাৱে যোৱাকালি আমাৰ যিখিনি কাগজ, ব্যক্তিগত আমাৰ সন্থাটোৰ কাগজ, সেইখিনি দি পেলাই আমি চেষ্টা এটা অব্যাহত কৰিম। আমি কিমান দূৰ সফল হ'ব নাজানো, কাৰণ এই PGR মাটিখিনি বিশেষকৈ উচ্চতম ন্যায়ালয়ৰ 2001 এটা মানে ৰায়ৰ কাৰণে দিব পৰা নাই। কিন্তু সম পৰিমাণৰ মাটি যিহেতু ইয়াৰ পৰা প্ৰস্তাৱ গৈছে যে এইখিনিক সংৰক্ষণ মুক্ত কৰি অন্য জেগাত সংৰক্ষণ যুক্ত কৰিব লাগে, সেইটো কনভিন্স কৰিব পাৰিলে সেই প্ৰক্ৰিয়াটো হৈ গ'লে মাটিখিনি সংৰক্ষণ মুক্ত হৈ যায়। 30 বিঘাৰ সংৰক্ষণমুক্ত মাটি এটা বিশ্বনাথৰ টাউনৰ গাতে লাগি থকা পানী ভৰাল মৌজাত যদি 30 বিঘা মাটি এটা ওলাই আহে, সেই মাটিটোত আমাৰ নিচিনা ক্ৰীড়া সংগঠনৰ লগতে আৰু বিভিন্ন সমাজ সাংস্কৃতিক সংগঠনেই হওক বা কাৰ্যালয় চাৰ্যালয় আদিৰ কাৰণে দিবৰ কাৰণে সুবিধা সহল হয়। গতিকে এই ক্ষেত্ৰতো আমি দেখিছোঁ বৰ লেহেমীয়া কাম কাজ হৈছে। বিশ্বনাথ জিলাত স্থায়ী সাঁতোৰ প্ৰশিক্ষণ শিবিৰ নথকাৰ বাবে প্ৰশিক্ষাৰ্থীৰ সমস্যা হৈছে, কাৰণ নিৰ্দিষ্ট শিবিৰ নথকাত দীৰ্ঘদিন কোনো স্থানত সাঁতোৰৰ প্ৰশিক্ষণ শিবিৰ নিদিয়ে। এই ক্ষেত্ৰত স্থানীয় বিধায়ক আৰু প্ৰশাসনক আবেদন কৰিছিল, কিন্তু কোনো ফল নোহোৱাত আজি সংবাদমেল যোগে এই বিষয়ত গুৰুত্ব প্ৰদান কৰিবলৈ আহ্বান জনায়। কাৰণ এই সাঁতোৰ প্ৰশিক্ষণ শিবিৰৰ পৰা ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ সক্ষম হৈছে। এই সাঁতোৰ সমিতিয়ে 2013 বৰ্ষৰ পৰা নিজাববীয়াকৈ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰি আহিছে যদিও বৰ্তমানলৈকে চৰকাৰৰ পৰা কোনো সাহাৰ্য পোৱা নাই। যদি চৰকাৰে সাঁতোৰ ক্ৰীড়াৰ প্ৰতি সদিচ্ছা কৰে তেনেহ'লে এই অঞ্চলৰ পৰা বহুতো প্ৰতিভা বিকাশ হ'বলৈ সক্ষম হ'ব। এই ক্ষেত্ৰত সদায় চৰকাৰক গুৰুত্ব আৰোপ কৰিলে জলক্ৰীড়াৰ ক্ষেত্ৰত বহুতো আগবাঢ়ি যাব পাৰিব বুলি কয়। আমি আশা কৰিছোঁ সেইটো পুখুৰীত আমি এবাৰ পৰিচালনা কৰিম। যদিহে সেইটো পুখুৰীত নহয়, আমি বিকল্প পুখুৰী চাইছোঁ। আমাৰ হাতত এটা চৰকাৰী পুখুৰী এটা ডিষ্ট্ৰিক্টৰ হৈ আছে আৰু এটা বিশেষ গাঁও এখনৰ অধীনস্থ হৈ আছে। গাঁওখনৰ লগত আমি যোগাযোগ কৰিছোঁ আৰু গাঁওখনো ইচ্ছুক। যোৱা 3 বছৰো তেখেতসকলে কথাটো ভাবিছিলে, কিন্তু আমাৰ যোগাযোগ নোহোৱাৰ কাৰণে তেখেতসকলে বস্তুটো থাকি গৈছিলে। এইবাৰ আমি যোৱা আমাৰ 24 তাৰিখে কাৰ্যনিৰ্বাহী হৈছিল ন, হায়াৰ ছেকেণ্ডেৰী 24 তাৰিখৰ এখন কাৰ্যনিৰ্বাহীত আমি সেই পুখুৰীটো সংকটে এটা প্ৰস্তাৱ লৈ পেলাই তেখেতসকলক দিছোঁ। সম্ভৱতঃ গাঁও সংগঠনটোখনে, সেই সন্মানীয় গাঁও সংগঠনে কাইলৈ সম্ভৱ এখন সভা অনুষ্ঠিত কৰিব, তাত হয়তো বস্তুটো হেৰি হ'ব। মানে আমাৰ আগৰ যিটো প্ৰশিক্ষণ পুখুৰী আছিলে সেইটো চাৰিআলিৰ পৰা অলপ দূৰ হোৱাৰ কাৰণে যোৱাবাৰ আমাৰ মানে প্ৰশিক্ষণাৰ্থীৰ সংখ্যা কম হৈছিলে আৰু তাত আৰু বাৰিষা কালত পাৰ্কিঙৰ অলপ অসুবিধা আছিলে। এই পুখুৰীটো অকণমান আগলৈ, মানে তাৰপৰা টাউনৰ ভিতৰলৈ অহা, মানে অলপ প্ৰায় 1 কিলোমিটাৰমানৰ দূৰত্ব এটা কমি যায়। গতিকে যদি সম্ভৱ হয় আমি সেইটোত কৰিম, যদি সম্ভৱ নহয় তেতিয়াহ'লে আৰু আমি এইবছৰ কৰিব নোৱাৰিম। আপুনি কৈছে যে ছিগনেচাৰ প্ৰজেক্ট 20 কোটি টকাৰ এক যি বৃহৎ প্ৰকল্প ইতিমধ্যে বিশ্বনাথ চাৰি নগৰৰ উন্নয়নৰ ক্ষেত্ৰত চৰকাৰে পদক্ষেপ লৈছে আৰু কিন্তু এই বিশ্বনাথতো এনেধৰণৰ প্ৰজেক্ট চলি আছে, বিশ্বনাথতো চলি আছে 20 কোটি টকাৰ প্ৰজেক্ট, কিন্তু দেখা পোৱা গৈছে যে ক্ৰীড়াৰ ক্ষেত্ৰত যেনেধৰণৰ ব্যৱস্থা ল'ব লাগিছিলে স্থানীয় বিধায়কগৰাকীয়ে, সেই ক্ষেত্ৰত আপুনি ভাবে নেকি তেওঁ এই ক্ষেত্ৰত বহু পিছ পৰি আছে বুলি? নহয়, তেখেতৰ সামগ্ৰিকভাৱে এজন বিধায়ক হিচাপে, সামগ্ৰিক দলৰ বিধায়ক হিচাপে আমি এইটো নকওঁ যে সমষ্টিটো উন্নয়নৰ ক্ষেত্ৰত তেখেত পিছ পৰিছে। সামগ্ৰিকভাৱে ৰাস্তা ঘাটৰ পৰাই হওক বা বৈদ্যুতিকৰণৰ ক্ষেত্ৰতে হওক, চহৰখনৰ হেৰিকৰণে, এইখিনি তেখেত যথেষ্টখিনি কাম কৰিছে।
কিন্তু পাৰ্টিকুলাৰলি ইন পাৰ্টিকুলাৰ ক্ৰীড়াৰ ক্ষেত্ৰত যিমানখিনি হ'ব লাগিছিলে বা যিমানখিনি তেখেতে পদক্ষেপ ল'ব লাগিছিলে সেইটো সেইটো আমাৰ আমি বিশ্বত জিলা সাতোখণ্ড সাপেক্ষে দেখা যায়। অন্য কোনো ক্ৰীড়া সংস্থাৰ ক্ষেত্ৰত কৰিছে যদি আমি অৱগত নহয়, কিন্তু সামগ্ৰিকভাৱে বিশ্বনাথ জিলা সাতোখ সন্থাৰ দৃষ্টিভংগীৰ পৰা আমাৰ পিনৰ পৰা তেখেতে এই এই পাৰ্টিকুলাৰলি এই সাঁতোৰৰ ক্ষেত্ৰতেই যিখিনি তেখেতে কৰিব লাগিছিলে বুলি ভাবোঁ আমি, আমিও বহুত সময়ত বিভিন্নজন সুধিৰ লগত আলোচনা কৰোঁ, সকলোৰে সেই একেটা ধৰণে। গতিকে সামগ্ৰিকভাৱে বিশ্বনাথ জিলা সাঁতোৰ সন্থাৰ ক্ষেত্ৰত যিধৰণৰ এটা পদক্ষেপ ল'ব লাগিছিলে, যিধৰণৰ এটা সহানুভূতি বা আন্তৰিকতাপূৰ্ণ এটা থাকিব লাগিছিলে, সেইটোৰ অভাৱ যেন বহু সময়ত পৰিলক্ষিত হয়। বিশ্বনাথৰ পৰা সুৰঞ্জন গগৈ, ৰিপৰ্ট, অসম টুডে।